Hi friend, kene ase apnalok akha koru niche sokolu bhale ase gunaba sagaram janaisu assamese mummy channel loi moi mummy aji moi apnalok osu loi anata recipe loi aisu recipe tu hoise jika aru bilahi di mash kene koru banalu take dekhabo loisu aru video tu sai jodi bhal lage like comment share koribo logote mo channel tu subscribe kori kapore thoka belai ondu on kori dibo aho aji loi video tu arambho koru আজি মই আপোনালোকৰ সলৈ মাছৰ মাছ জিকা আৰু আলু দি বনোৱা ৰেচিপি এটা লৈ আহিছো আপোনালোকে সম্পূৰ্ণ কৈ ভিডিঅটো চাব বুলি আশা কৰিলো এয়া মই তিনিটা বিলাহী কাটি ললো দুটা আলু কাটি লৈছো আৰু এয়া জিকা দুটা কাটি লৈছো লগত লৈছো মই এটা মিডিয়াম সাইজৰ পিয়াজ আৰু এয়া তিনিটা কেঁচা জলকীয়া ফালি লৈছো আৰু এটা ভাজি বনাম এয়া দুটা বেঙেনা কাটি লৈছো এয়া দুটা ডাঙৰ সাইজৰ পিয়াজ কাটি লৈছো আৰু এখিনি মই জলকীয়া কুটি লৈছো এটো জলা ভাজি বনাম অকণ পেটু দি তাৰ পিছতে মই এয়া মাছ আনিলো আৰু এয়া মই নিমখ হালধি সানি লৈছো আৰু মই আগতেই কৈছিলো আপোনালোকক আমি ইমান ডাঙৰ মাছ নাখাওঁ অলপ সৰু সাইজৰ মাছ খাওঁ সেইকাৰণে এয়া আধা কেজিত লাগে দুজনী বা তিনিজনী উঠে তেনেকুৱা ধৰণৰ মাছ আনিলোঁ কুহি মাছ আৰু এজনী মিৰিকা মাছ আহিছে এতিয়া মই ৰেচিপিটো কেনেকৈ বনাওঁ তাকে আপোনালোকক অকণমান দেখুৱাম বুলি ভাবিছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব এয়া মই গেছ জ্বলাই কেৰাহীখন পাতি দিছোঁ এতিয়া কেৰাহীটো গৰম হ'বলৈ দিছোঁ কেৰাহী গৰম হৈ গ'ল মই মিঠাতেল ঢালি দিছোঁ এতিয়া মিঠাতেলখিনি গৰম হ'বলৈ দিম তাৰপিছত মাছ ফ্ৰাই কৰিম এয়া মোৰ তেল গৰম হৈ গ'ল এতিয়া মই ইয়াত হালধি নিমখ সানি থোৱা মাছ দি দিছোঁ মাছটো সম্পূৰ্ণকৈ নাভাজোঁ অলপ অলপকৈ ইয়াত ভাজি ল'ম মাছৰ জোল বনাম মই এজোল বনাই মাছ মই সম্পূৰ্ণকৈ নাভাজোঁ অলপ কমকৈ ভাজোঁ আপোনালোকে চাই থাকক এয়া মই মাছখিনি ফ্ৰাই কৰি ল'লোঁ এতিয়া মাছ ভজা তেলতে ভজা তেল আছিলে এয়া তেলতে মই কাটি থোৱা পিঁয়াজ আৰু জলকীয়া দুটা দি দিছোঁ ভাজি ল'ম এতিয়া পিঁয়াজ আধা ভজা হৈ গ'ল মই এতিয়া আলুকেইডোখৰ দি দিছোঁ ইয়াতে অকণমান আলুকেইডোখৰ ভাজি লওঁ তাৰপিছত এটা এটাকৈ গোটেই বস্তুকেইটা দি দিওঁ এয়া মই আলুকেইডোখৰ দি এনেদৰে অকণমান ভাজি লওঁ এয়া মোৰ আলু কেইটুকুৰা ভজা হৈ গ'ল এতিয়া মই কাটি লোৱা জিকা আৰু বিলাহীখিনি দি দিছোঁ এতিয়া মই ইয়াক ভালদৰে এনেকৈ লৰাই দিছোঁ এয়া সোৱাদ অনুসৰি মই নিমখ দি দিছোঁ এয়া ৰং গুড়া দি দিছোঁ এতিয়া মই এইখিনি এনেদৰে জিকা যিটো পানী ওলায় সেই পানীতে মই আলু সিজিব দিম বিলাহী সিজিবলৈ দিম বৰ বেছি পানী নিদিওঁ এতিয়া 10 মিনিটমান সময় মই এনেদৰে হালধি আৰু নিমখ দি সিজিবৰ কাৰণে ঢাকন মাৰি দিম এয়া চাওক মোৰ জিকা আলু বিলাহী একদম সিজি ধুনীয়াকৈ চব্জিটো হৈ গ'ল এতিয়া মই ইয়াতে অলপ গৰম পানী দি দিছোঁ বেছি পানী নিদিওঁ অলপ দিছোঁ পানী দি দিলোঁ অকণমান উতলাওঁ উতলাৰ পিছত মই ভাজি থোৱা মাছ কেইটুকুৰা দি দিম ৰং ধুনীয়াকৈ উতলি গ'ল এয়া বিলাহী গলি গ'ল আৰু মই এতিয়া উতলি থকা তৰকাৰীত এয়া মাছ দি দিছোঁ মাছ দি 5 মিনিটমান উতলিব দিম তাৰপিছতে মই নমাই দিম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকক আৰু কেনেকুৱা লাগে মোৰ ভিডিঅ'টো চাই লাইক কমেণ্ট কৰিবলৈ কিন্তু নাপাহৰিব এতিয়া ভিডিঅ'টো সম্পূৰ্ণকৈ কিন্তু চাব বুলি আশা থাকিল মই এতিয়া এইটো কেৰাহী পাতি দিলোঁ এইটো কেৰাহীত এতিয়া মই মাছৰ পেটুকণ ভাজিম আপোনালোকে বাৰু মাছৰ পেটু কেনেকৈ ভাজে নাজানো তথাপিতো মই কেনেকৈ ভাজোঁ তাকে দেখুৱাবও লৈছোঁ আপোনালোকে চাই থাকক এয়া তেল দি দিলোঁ পেটু ভাজিবৰ কাৰণে
ya mau tel gorom hoi gol mau ya kati lua pias kini di disu ada tuh pias kini mau ya orang hoi jual leh haji ya pias masa hoi gol aru ya masuk petu asli leh ni mau ya kini di disu ada petu kini haji lo ya mau petukini haji lalu haji kalau itu mau ya kati lu abengena aru jolo dia kini di disu aru mau ya ya kuat nukui ni mau di disu ya longgura di disu ini bumi ya teh, ini dorek haji lom. Aku jolek ya tuh, mau ya kami jolak kau karena jolek ya disu, jolek sih man jolak, kah sih man poli mana jolek ya ribo. Petu haji buli kalah jolak haji buli kalah jolak, akon halah ya hal lagi, karena kami akon jolak tuh besi ke disu. Jadi emang ya teh dakon mari di. Ya mau hoi gol mas jika bilahi di bunwar anja. Aru ya hoi gol mau petu haji. Ya petu haji, aru mau video tu saya kena kuat lagi, like, comment, share kuri boleh napa hari bo, logo tu mau channel tu subscribe kuri, kahore thoka bell icon tu klik kuri di bo, aru petu haji khai kune kune bhal pai, comment kuri zaman boleh napa hari bo sun, aji loi ahisu, bye bye.